Hey guys, welcome to my channel. আজি বহুত দিনৰ মূৰত মন গ'ল এটা ব্লগ দিবলৈ আপোনালোকৰ কিছু বস্তু দেখাবলৈ। গতিকে আমি আজি এতে বৰ্তমান আছোঁ মহাৰাষ্ট্ৰ মুম্বাইত, আৰু মুম্বাইৰ পৰা অলপমান আগত আহিছোঁ আমি কিবা ট্ৰম্বে বুলি কোৱা জেগা আছে, ইয়াৰ আগত ইয়াত কিবা ফিল্মকেইটাও শ্বুটিং হৈছিলে, এইটো আগত আছে, এইটো আপোনালোকক নেক্সট টাইমত দেখাম। গতিকে এতিয়া আমি আহিছোঁ ট্ৰম্বে, আৰু ট্ৰম্বেত কি কি আছে, সাগৰৰ কিনাৰা কেইটামান আছে, এইটো আপোনালোকক দেখাম। গতিকে আমি আপোনালোকে দেখিব পাৰিব, আমি যিহেতু মই নেচাৰ লাভাৰ, গতিকে মই নেচাৰটো বেছি ভাল পাওঁ চহৰতকৈ। গতিকে এইকাৰণে মই অলপমান চহৰৰ পৰা ইফালে কিবা নেচাৰেল কিবা বস্তু আছে নেকি সেই বস্তুটো জানিবলৈ আমি আহিছোঁ। গতিকে আপোনালোকে যোনটো সৌন্দৰ্য আছে উপভোগ কৰক। আপোনালোকে দেখিব পাইছে ইয়াত ইফালে, গতিকে দেখিলে, গতিকে আহক আমাৰ লগত। Keep each other company. Maybe we can be each other's company. Oh, company. Listen, each other's lonely nights. Be each other's paradise. Need a picture for my frame. Someone to share my brain. Tell me what you wanna drink. Tell you what I got in mind. Oh, I don't know your name, but I feel like that's gonna change. You ain't gotta be my lover for you to call me baby. Never been under no pressure. Ain't that serious? Can we keep each other company? This company. Ain't about the complications. I'm all about the elevation. We can keep it going up. Oh, don't miss out on us. Just wanna have a conversation. Forget about the obligations. Maybe we can stay in touch. Edu sir, Edu, ki jati Edu mo ne jano kintu ahibo pora nai. হৈ গ'ল চবে নাহিবি, পুৰণা নাও কটা চিঙা বিশেষকৈ ইয়াত ঐ ভৰি অলপমান ভালকৈ দিবা, যাতে মানে নহ'লে যদি তলত সোমাই গ'লে আৰু উপায় নাই। এই কি কি আছে ইয়াত, ইয়াত আগত টাইটেনিক চিনো কৰিব পৰা যাব। এইটো সৰু মাছ, এইটো ৱেল যেনে তেনে ওপৰৰ পৰা তলৰ পৰা ওপৰত উঠিলোঁ চাবলৈ, এনে ফূৰ্তি কৰিব আহিছোঁ যেতিয়া সোমাই যাওঁ। এইটো আপোনালোকে দেখিব পাব, এইটো পুৰণা নাও কটা চিঙা বিশেষকৈ ইয়াত ঐ ভৰি অলপমান ভালকৈ দিবা, যাতে মানে নহ'লে যদি তলত সোমাই গ'লে আৰু উপায় নাই। এই কি কি আছে ইয়াত, ইয়াত আগত টাইটেনিক চিনো কৰিব পৰা যাব। এইটো সৰু মাছ, এইটো কেমেৰামেন একচুৱেলি বন্ধুসকল, বম্বেত ফুৰিবলৈতো বহুত জেগা আছে। সৰু এটা ক্লিপ বনালোঁ আপোনাক, এটা বম্বেটো নেচাৰেলি কিবা এক্সট্ৰাকৈ আছে এই বস্তুটো দেখাবলৈ আপোনালোকক লৈ আহিছোঁ। জাষ্ট আজি ইমানে ফুৰিব পাইছোঁ আৰু, বিশেষকৈ আমি দেখাবলৈ আপোনাক বিচাৰি আছোঁ আমাৰ যোনটো নেক্সট ভিডিঅ' আহি থাকিব, এইটোত আমি এটা বাই এটা এটা কৰি আপোনালোকক গোটেইখিনি আমি সম্পূৰ্ণ কৰি দিম। গতিকে এজ অফ নাও আপুনি এইটো সৌন্দৰ্য চাইছে, এইটো উপভোগ কৰক, আৰু লগতে আমাৰ
একচুয়ালি লগরিয়া হয়, তেও ক্যামেরা করে আছে, আকাশ আকাশ নাথ তেও মূল লগত আইছে, আর তেও ভিডিও খন মই তেও কিবা মন্তব্য কয় তেও অলমান অনুভব আপনার সম্মুখত রাখিম বলে আশা করি তেও আগত দিছো। কথা কই তুমি মই এদিন জানা আসলে তাতে জুম থাকিব তাতে তোরাও থাকিব সম্বোধন করব বিচারিছে গান আছে গান লাইক করে দিব তাতে জুম থাকিব খুঁটো একদম কানটো ফাটি যায় তাতে আমার মইনাই সিঁড়ি সিঁড়ি খেলি থাকিব বাস বাস হয়ে গেল বাস।